জুনমণি ৰাভাৰ মৃত্যু ৰহস্য আৰু এটা নুবুজা হাতৰ এই নুবুজা হাতৰ ভাঙিবলৈ CBI চলাইছে অভিযান কিন্তু অভিযানৰ মূৰত কি হৈ আছে অভিযান কেনেদৰে চলিছে তদন্ত কেনেদৰে চলিছে তদন্তৰ প্ৰতিবেদন কত এনে বহু ধৰণৰ প্ৰশ্ন এনে বহু ধৰণৰ উৎকণ্ঠা ৰাজ্যৰ মাজত চলি আছে আৰু তাৰ মাজতে জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ সুদীৰ্ঘ তিনি মাহ আঠ দিনৰ পিছত CBI প্ৰথমটো গোচৰৰ অভিযোগনামা তথা চাৰ্জশ্বীট দাখিল কৰিছে প্ৰিয় দৰ্শক মই এই মুহূৰ্তত আপোনালোকৰ সন্মুখলৈ লৈ আহিছো জুনমণি ৰাভাৰ কেহতীয়া তদন্তৰ কিছু খবৰ মৰিকলং আৰক্ষী থানাৰ SI জুনমণি ৰাভাৰ মৃত্যু ৰহস্য আজিও ভেদ নহল সমগ্ৰ ৰাজ্যবাসীয়ে উৎকণ্ঠাৰে বাট চাই আছিল CBI তদন্ত প্ৰক্ৰিয়াৰ ওপৰত এমাহ দিন নগাঁৱত বাহৰ পাতি CBI-ৰ বাৰজনীয়া দলে অভিযান চলাইছিল CBI DIG লাভলী কাটিয়াৰৰ নেতৃত্বত অহা বাৰজনীয়া দলে বাহৰ পাতিছিল DSP মনিন্দৰ সিঙৰ নেতৃত্বত চলিছিল সেই অভিযান নগাঁও লখিমপুৰ বিভিন্ন স্থানত অভিযান চলোৱা হৈছিল চাৰিটাকৈ গোচৰ জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে জড়িত চাৰিটাকৈ গোচৰৰ তদন্তৰ দায়িত্ব CID-ৰ পৰা হস্তান্তৰ হৈছিল CBI-ৰ হাতলৈ CID-ৰ পৰা আনুষ্ঠানিকভাৱে দায়িত্ব চমজি লৈছিল CBI-য়ে যোৱা 15 জুনত অৰ্থাৎ জুনমণি ৰাভাৰ মৃত্যুৰ সম্পূৰ্ণ এমাহৰ অন্তত CBI-য়ে তদন্ত প্ৰক্ৰিয়া আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছিল বিগত সময়ছোৱাত আমি দেখিছিলোঁ নগাঁৱত বিভিন্ন স্থানত বাহৰ পাতি বিশেষকৈ আৱৰ্ত ভৱনত বাহৰ পাতি বিভিন্ন স্থানত অভিযান চলাবলৈ গৈছিল CBI-ৰ দলে কেইবাটাও ভাগত বিভক্ত হৈছিল CBI-ৰ দল কি লখিমপুৰ কি নগাঁও বিভিন্ন স্থানলৈ গৈ অভিযান চলাইছিল CBI-ৰ দলে বিশেষকৈ নগাঁৱৰ কথা যদি কোৱা হয় নগাঁৱত যিসকল আৰক্ষী বিষয়া জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে সেই বিতৰ্কৰ সৈতে নাম সাঙুৰ খাইছিল সেইসকল আৰক্ষী বিষয়াকো জেৰা চলোৱা হৈছিল কেইবা ঘণ্টাজোৰা জেৰা বহুদিনীয়া জেৰা চলোৱা হৈছিল সেইসকল আৰক্ষী বিষয়াক মই যদি কওঁ এই মুহূৰ্তত সকলোৰে মনত আছে আপোনাৰো নিশ্চয় মনত আছে সেইসকল বিতৰ্কিত আৰক্ষী বিষয়াৰ নাম সেয়া লাগিলে তদানীতন SP লীনা দলেই হওক সেয়া লাগিলে নগাঁৱৰ OC মনোজ ৰাজবংশীয়ে হওক ASP ৰূপজ্যোতি তালুকদাৰে হওক বা আভাজ্যোতি ৰাভাই হওক ৰাজা ঈশাদে হওক এইসকল আৰক্ষী বিষয়াক তলব কৰা হৈছিল এইসকল আৰক্ষী বিষয়াক জেৰা চলোৱা হৈছিল জুনমণি ৰাভাৰ মৃত্যুৰ লগে লগে আৰক্ষী সঞ্চালক প্ৰধানে যথেষ্ট কঠোৰ হৈছিল JP সিং যথেষ্ট কঠোৰ হৈছিল কেইবাগৰাকীও এনে বিতৰ্কিত আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ কৰা হৈছিল হেড কোৱাৰ্টাৰ ক্লজ কৰা হৈছিল জুনমণি ৰাভাৰ মাতৃয়ে জুনমণিৰ মৃত্যুৰ সময়ত চিঞৰি চিঞৰি কৈছিল যে মোৰ জীয়ৰীক হত্যা কৰা হৈছে হয় জুনমণি ৰাভাৰ মাতৃয়ে এনেদৰেই কান্দি কান্দি কৈছিল যে মোৰ কন্যাক হত্যা কৰা হৈছে আৰক্ষী বিষয়া জড়িত আছে প্ৰত্যক্ষ অভিযোগ আনিছিল তদানীতন SP লীনা দলৰ বিৰুদ্ধে অভিযোগ আনিছিল মনোজ ৰাজবংশীৰ বিৰুদ্ধে অভিযোগ আনিছিল আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে ৰাজা ঈশাদে যি নিশা জুনমণি ৰাভাৰ দুৰ্ঘটনা হৈছিল সেই নিশা জুনমণি ৰাভাৰ মাতৃৰ মোবাইল লক কৰি থৈছিল যাতে কালৈও ফোন কৰিব নোৱাৰে জুনমণি ৰাভাৰ মাতৃয়ে আমাৰ সকলোৰে মনত আছে এফালে জুনমণি ৰাভাৰ দুৰ্ঘটনাত পতিত হৈ মৃত্যু হৈছে যি দুৰ্ঘটনা আজিও ৰহস্যৰ মাজত আৰু আনফালে সেই নিশা কিন্তু তদানীতন SP লীনা দলে নেতৃত্বত আৰক্ষীৰ এটা দলে গৈ জুনমণি ৰাভাৰ চৰকাৰী বাসগৃহত অভিযান চলাই প্ৰায় 4 লক্ষাধিক টকা জব্দ কৰিছিল আৰু সেই নিশাই জুনমণি ৰাভাৰ মাতৃৰ মোবাইল ফোন লক কৰি থৈছিল ৰাজা ঈশাদে সেইসমূহ ৰহস্য আজিও ৰহস্যৰ মাজতে সোমাই থাকিল আজিও ভেদ নহ'ল সেইসমূহ ৰহস্য আভাজ্যোতি ৰাভাৰ কথা বাৰে বাৰে স্পষ্টকৈ উল্লেখ কৰিছিল জুনমণি ৰাভাৰ মাতৃয়ে কাৰণ যি নিশা জুনমণি ৰাভা ঘৰৰ পৰা ওলাই গৈছিল যি নিশা দুৰ্ঘটনাত পতিত হৈছিল সেই নিশা জুনমণি ৰাভা ওলাই গৈছিল আভাজ্যোতি ৰাভাৰ সৈতে মাকে যেতিয়া অন্তিমবাৰৰ বাবে যোগাযোগ কৰিছিল জুনমণি ৰাভাক সেই সময়তো জুনমণিয়ে মাকক কৈছিল যে মই আভাদাৰ সৈতে আছোঁ কিন্তু সকলোৱে ৰহস্যজনক স্থিতি গ্ৰহণ কৰিলে জুনমণি ৰাভাৰ মাজনিশা প্ৰায় 2:15 দুৰ্ঘটনাত পতিত হৈছিল এখন ট্ৰেইলাৰৰ সৈতে মুখামুখি সংঘৰ্ষ হোৱা বুলি কোৱা হৈছিল সম্পূৰ্ণৰূপে ভাঙি চুঙি চুৰমাৰ হৈ পৰিছিল বিধ্বস্ত হৈ পৰিছিল জুনমণি ৰাভাৰ এক্সপ্ৰেছ বাহনখন আৰু তাতেই নিথৰ দেহ সোমাই আছিল জুনমণি ৰাভাৰ এই সমগ্ৰ প্ৰক্ৰিয়া ৰহস্যৰ মাজত সোমাই পৰিছিল কোনে প্ৰথমে প্ৰত্যক্ষ কৰিছিল কোনে খবৰ দিছিল কোন ঘটনাস্থলীত উপস্থিত হৈছিল এম্বুলেঞ্চ গৈছিল নে নাই কোনখন হস্পিটেলত নিয়া হৈছিল সেই সকলো দিশ পৰৱৰ্তী সময়ত কিন্তু ৰহস্যৰ মাজত সোমাই পৰিছিল পোষ্টমৰ্টেম ৰিপৰ্টক লৈ যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছিল পোষ্টমৰ্টেম ৰিপৰ্ট মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ৰাজহুৱা কেনেদৰে হ'ল যিসমূহ ক্ৰাইটেৰিয়া মানি চলিবলগীয়া হয় এটা পোষ্টমৰ্টেম ৰিপৰ্ট প্ৰস্তুত কৰাৰ ক্ষেত্ৰত সেই সকলো দিশেই কিন্তু পৰিহাৰ কৰা হৈছিল জুনমণি ৰাভাৰ মৰণোত্তৰ পৰীক্ষাৰ ক্ষেত্ৰত মুঠৰ ওপৰত সম্পূৰ্ণ অৱহেলাৰ এখন ছবি প্ৰকাশ পাইছিল জুনমণি ৰাভাৰ মৃত্যু ৰহস্য তদন্তৰ ক্ষেত্ৰত লগে লগে SP লীনা দলে হাইলাকান্দিলৈ বদলি কৰা হ'ল
মনোজ ৰাজবংশীক ৰিজাৰ্ভ ক্লোজ কৰা হ'ল, ৰূপজ্যোতি কলিতাক ৰিজাৰ্ভ ক্লোজ কৰা হ'ল, আভাজ্যোতি ৰাভাক ৰিজাৰ্ভ ক্লোজ কৰা হ'ল। আৰু সেই সময়তে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে তদন্তৰ ঘোষণা কৰিছিল। যদি তদন্তৰ কথা কওঁ, এই বিতৰ্কত সাঙুৰ খাইছিল লখিমপুৰৰ এ এছ পি ৰুণা নেওগ, যিগৰাকী ৰুণা নেওগে অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল, অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ ফোন কল ভাইৰেল হৈছিল। সেইগৰাকী ৰুণা নেওগকো তাৎক্ষণিকভাৱে গুৱাহাটীলৈ বদলি কৰা হ'ল। সম্পূৰ্ণ আঠ বছৰ একেখন জিলাতে থাকি কাৰ্যনিৰ্বাহ কৰিছিল ৰুণা নেওগে। কাৰ আশীৰ্বাদত একেখন জিলাত একে বছৰে তিনিটাকৈ পদোন্নতি লাভ কৰিবলৈ সক্ষম হৈছিল ৰুণা নেওগে, যাৰ বাবে এইসকল অপৰাধী নকলখুন জালনোটৰ অপৰাধীৰ পৰা কমিশ্যনৰ অংকত ব্যস্ত হৈ থকাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। জুনমণি ৰাভাৰ মৃত্যুৱে সেই বিস্ফোৰক তথ্যসমূহ ফাদিল কৰিছিল, সেই বিস্ফোৰক কোলা অধ্যায় ফাদিল কৰিছিল। সেইগৰাকী ৰুণা নেওগক তাৎক্ষণিকভাৱে গুৱাহাটীলৈ বদলি কৰা হ'ল। আৰক্ষী সঞ্চালক প্ৰধানে তদন্তৰ নিৰ্দেশ দিলে, তদন্ত কমিটি গঠন কৰিলে, কিন্তু সেইসমূহ তদন্তৰ কি হ'ল আজিও তাৰ উত্তৰ নাপালে ৰাইজে। গতিকে সেই উত্তৰসমূহ এতিয়া কোনে দিব? চি আই ডিৰ হাতত অৰ্পণ কৰা হ'ল জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত, কিন্তু চি আই ডিৰ ভেকু ভাওনা সকলোৱে প্ৰত্যক্ষ কৰিলে। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে, ডি জি পিয়ে ঘোষণা কৰিলে চি বি আই তদন্তৰ কথা। মুখ্যমন্ত্ৰীয়ে কৈছিল যদি পৰিয়ালে বিচাৰে, চি আই ডি তদন্তত সন্তুষ্ট নহয়, তেতিয়াহ'লে চি বি আই তদন্ত ঘোষণা কৰা হ'ব। লগে লগে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙেও তৎপৰতাৰে ঘোষণা কৰিলে চি বি আই তদন্তৰ কথা। কিন্তু সময় বাগৰি গ'ল, চি বি আই তদন্ত আনুষ্ঠানিকভাৱে আৰম্ভ হোৱাত প্ৰায় এমাহ সময়ৰ প্ৰয়োজন হ'ল। অৰ্থাৎ 15 জুনৰ পৰা আনুষ্ঠানিকভাৱে চি বি আইয়ে আৰম্ভ কৰিলে জুনমণি ৰাভাৰ মৃত্যু ৰহস্যৰ তদন্ত। আমি আপোনাক জনাইছিলোঁ যে চাৰিটাকৈ গোচৰ, জুনমণি ৰাভাৰ মৃত্যু সন্দৰ্ভত চাৰিটাকৈ গোচৰ, এই চাৰিওটা গোচৰ হস্তান্তৰ কৰা হৈছিল চি বি আইৰ হাতলৈ, আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত সুদীৰ্ঘ 3 মাহ 8 দিনৰ সময়। এই 3 মাহ 8 দিনত অৱশেষত চি বি আইয়ে প্ৰথমখন অভিযোগনামা দাখিল কৰিছে। প্ৰথমটো গোচৰ লখিমপুৰ থানাত ৰুজু হোৱা 96/2023 নম্বৰ গোচৰৰ প্ৰথমখন অভিযোগনামা দাখিল কৰা হৈছে। এই মুহূৰ্তত প্ৰিয় দৰ্শক, মই আপোনাক জনাম এই অভিযোগনামাক কাক কাক অভিযুক্ত কৰা হৈছে, অভিযোগনামাত কাৰ কাৰ নাম সন্নিৱিষ্ট কৰা হৈছে। 4 গৰাকী অভিযুক্তৰ নাম উল্লেখ কৰিছে চি বি আইয়ে প্ৰথমখন চাৰ্জশ্বীটত, আৰু সেইসকল অভিযুক্ত হ'ল নূৰ মহম্মদ, যি নূৰ মহম্মদক আজি পৰ্যন্ত কিন্তু আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হোৱা নাই। এই নূৰ মহম্মদ নাগালেণ্ডত আত্মগোপন কৰি থকাৰ তথ্য লাভ কৰা হৈছে, কিন্তু তথাপিও নূৰ মহম্মদক এতিয়াও কৰায়ত্ত কৰিব পৰা নাই। কাৰোবাৰ আশীৰ্বাদ পুষ্ট হৈ নূৰ মহম্মদে আত্মগোপন কৰি আছে নেকি? নূৰ মহম্মদক গ্ৰেপ্তাৰ কৰাৰ লগে লগে বহু আৰক্ষীৰ মুখা খোল খাব নেকি, বহু শীৰ্ষ পৰ্যায়ৰ আৰক্ষীৰ মুখা খোল খাব নেকি, যাৰ বাবে আজি পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নাই নূৰ মহম্মদক? এইজন নূৰ মহম্মদৰ নাম অভিযোগনামাত উল্লেখ কৰিছে চি বি আই। লগতে আনজন অভিযুক্ত হ'ল আজিজুৰ ৰহমান, ৰিয়াজুল ইছলাম আৰু মজিবুৰ ৰহমান। এই 4জন অভিযুক্তৰ নাম সন্নিৱিষ্ট কৰি প্ৰথমখন চাৰ্জশ্বীট চি বি আইয়ে দাখিল কৰিছে। 4টা গোচৰ, এয়া প্ৰথমটো গোচৰ লখিমপুৰত ৰুজু হোৱা 96/2023 নম্বৰ গোচৰৰ চাৰ্জশ্বীট দাখিল কৰিছে চি বি আইয়ে। আমি দেখিছিলোঁ লখিমপুৰত নকলখুন আৰু জালনোটৰ গোচৰৰো তদন্তৰ বাবে তাত বাহৰ পাতিছিল চি বি আইৰ দল, কেইবাটাও ভাগত বিভক্ত হৈ বিভিন্ন স্থানত অভিযান চলাইছিল। যিসকল কুখ্যাত মাফিয়াৰ নাম সন্মুখলৈ আহিছিল, যিসকল কুখ্যাত মাফিয়াৰ ঘৰত জুনমণি ৰাভাই 6 মে'ৰ নিশা অভিযান চলাবলৈ গৈছিল, নগাঁৱৰ কেইটামান কুখ্যাত জালনোট সৰবৰাহকাৰী আৰু নকলখনৰ মাফিয়াৰ সৈতে সেই অভিযান চলাবলৈ গৈছিল, যি অভিযানেই কাল আছিল জুনমণি ৰাভাৰ, যি অভিযানৰ বাবেই মৃত্যুক সাৱটি ল'বলগীয়া হৈছিল জুনমণি ৰাভাই। নগাঁৱৰ মৰিকলং আৰক্ষী থানাত লখিমপুৰৰ এটা জালনোট আৰু নকলখনৰ গোচৰ ৰুজু হৈ আছিল, আৰু সেই গোচৰৰ তদন্তৰ বাবেই গৈছিল লখিমপুৰলৈ জুনমণি ৰাভা। এ এছ পি ৰূপজ্যোতি কলিতা, অপৰাধ শাখাৰ তদানীতন এ এছ পি ৰূপজ্যোতি কলিতাৰ নিৰ্দেশ মৰ্মে জুনমণি ৰাভাই যোৱা বুলি খবৰ ওলাইছিল, কিন্তু সেয়া এতিয়াও স্পষ্ট নহ'ল। কাৰ নিৰ্দেশত কাৰ অনুমতি লৈ এখন জিলাৰ পৰা আনখন জিলালৈ মাজনিশা কেইটামান অপৰাধীক লগত লৈ জুনমণি ৰাভাই অভিযান চলাবলৈ গৈছিল? কাৰ টাৰ্গেটৰ বলি হ'বলগীয়া হ'ল জুনমণি ৰাভা? কিবা কমিশ্যনৰ অংকৰ বাবেই জুনমণি ৰাভাই প্ৰাণ দিবলগীয়া হ'ল নেকি? এনে বহু প্ৰশ্নৰ উত্তৰ কিন্তু আজিও পোৱা নগ'ল। যদি আমি কওঁ মনোজ ৰাজবংশীৰ কথা, মনোজ ৰাজবংশীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছিল, হেডকোৱাৰ্টাৰ ক্লোজ কৰা হৈছিল, কিন্তু শেহতীয়াকৈ নগাঁও সীমান্ত শাখাত পুনৰ মকৰল কৰা হৈছে, পুনৰ নিযুক্তি প্ৰদান কৰা হৈছে এইগৰাকী বিতৰ্কিত আৰক্ষী বিষয়াক। চাকৰিৰ পৰা নিলম্বন কৰা হ'ল যদিও কিছুদিন পূৰ্বে নগাঁও সীমান্ত শাখাত পুনৰ নিযুক্তি দিয়া হৈছে মনোজ ৰাজবংশীক। গৃহ বিভাগৰ হঠাৎ কিয় দৰদ উপজিল মনোজ ৰাজবংশীলৈ? চি বি আই তদন্ত চলি আছে, চি বি আই তদন্ত চলি থকাৰ সময়তে মনোজ ৰাজবংশীক কিহৰ কাৰণে পুনৰ মকৰল কৰা হ'ল, কিয় গৃহ বিভাগে প্ৰত্যাহাৰ কৰিলে মনোজ ৰাজবংশীৰ নিলম্বন, সেয়াও ৰহস্যৰ মাজত।
ডিএছপি মুনিন্দৰ সিং আৰু চিবিআই ডিআইজি লাভলি কাটিয়াৰ নেতৃত্বত অভিযান চলিল। বহু বিতর্কিত আরক্ষী বিষয়ক জেরা করা হল। সিয়া লাগিলে আভাজ্যোতি রাভাই হোক, রাজা ইসাদে হোক, মনোজ রাজবংশী হোক, রূপজ্যোতি কলিতাই হোক, লীনা দলেকো জেরা চলা হল পরবর্তী সময়সাত। কিন্তু কি তথ্য লাভ করা হল? জুনমণি রাভাই ন্যায় পাবনে নাই সেয়া আজিও ডাঙর প্রশ্ন, এটা লাখটকীয়া প্রশ্ন হয়ে রয়েছে। যে সময়ত রাজ্য সরকারে আহরি নাপালে জুনমণি রাভার মাতৃর খবর লবলে, মুখ্যমন্ত্রী আহরি নাপালে, যার বাবে বহুজনে সমালোচনা করেছে, কটাক্ষ করেছে, জুনমণি রাভার খবর লবলে আহরি নাপালে সরকারে, মাতো পীযুষ হাজরিকা গৈছিল। জুনমণি রাভার ভাতৃ বর্তমান রুগিয়া সজ্জাগত, মাতৃও বর্তমান অসুস্থ হয়ে আহিছে লাহে লাহে, আর সেইগৰাকী দুর্ভগীয়া মাতৃ আর ভাতৃয়ে অপেক্ষা করে আছে যে জুনমণিয়ে ন্যায় পাব, তেওঁলোকে ন্যায় লাভ করব, সিবিআইয়ে তেওঁলোকক ন্যায় প্রদান করব। কিন্তু ভেকু ভাওনা হয়ে আছে নাকি এই তদন্ত প্রক্রিয়া? কিভাবে প্রিয় দর্শক, আপনাদের যেহেতু এই বিষয়টি দৃষ্টি রাখি আছে, আমি আপনাদের জনাই আছো প্রতিটি খবর। আপনি আপনার মতামত আগবাব পড়ে আমার কমেন্ট সেকশনত গে। মাত্র এটা গোচরের প্রথম অভিযোগনামাহে দাখিল করা হল। এই সকল বিতর্কিত আরক্ষী বিষয়াক হারি যাব নাকি? এই সকল বিতর্কিত আরক্ষী বিষয়াক যেহেতু মনোজ রাজবংশী নিলম্বন প্রত্যাহার করে পুনের নিযুক্তি দিয়া হল নগাঁও সীমান্ত শাখাত, গতি বাকি সকল হারি যাব নাকি? আভাজ্যোতি রাভার বিরুদ্ধে ঘোষণা করা তদন্ত কি হল? গতি এনে সমূহ প্রশ্ন এটা রয়ে গেছে। এই সমূহ প্রশ্নের উত্তর এটিও কিন্তু বিচারি আছে রাইজে।